মণ্ডলীৰ আচল উদ্দেশ্য কি হয় আমেন প্ৰথমটো আমি দেখিলোঁ আমি যীশুৰ শৰীৰ হয় চ' আমি একতাত খোজকাঢ়িব লাগিব আমেন যাতে ঈশ্বৰৰ কামটো ভালদৰে আগবাঢ়ে দ্বিতীয় হ'ল আমি খ্ৰীষ্টৰ কইনা আমেন তাৰমানে কি হ'ল আমাৰ চবচে ডাঙৰ উদ্দেশ্য চব মণ্ডলী শাৰীৰিক মণ্ডলী আৰু অদৃশ্য মণ্ডলীৰ ৰূপত আমাৰ উত্তম উদ্দেশ্য কি হয় নিজকে নিজৰ দৰাৰ কাৰণে সাজু কৰা চব বিশ্বাসীৰে চবচে ডাঙৰ দায়িত্ব কি হয় জানে চাৰ্চ আহা বাইবেল পঢ়া ইয়ে চবোৰ বস্তু আছে কিন্তু উত্তম উদ্দেশ্য কি হয় নিজৰ হৃদয়খন নিজৰ দৰাৰ কাৰণে সাজু কৰা যীচুক প্ৰেম কৰা সেইটো মণ্ডলীবোৰৰ আমাৰ প্ৰথম আৰু উত্তম উদ্দেশ্য আমেন আৰু বেলেগকো যীচুক প্ৰেম কৰিবলৈ সহায় কৰা আমেন কেতিয়াবা আমি বিয়াৰ এৰেঞ্জমেণ্ট লৈ ইমান ব্যস্ত হৈ যাব না নালাগে যে দৰা আহি বহি আছে আৰু আমি গমেই নাপাওঁ বা দৰাজনৰ প্ৰতি আমাৰ কোনো ইণ্টাৰেষ্ট নাই এই ৰ'বা যিচোন তোমাৰ লগত পিছত কথা পাতিম ৰ'বা মোৰ মেকআপটো ঠিক হৈ থকা নাই কেতিয়াবা আমি সেই বাহিৰে বস্তুবোৰ লৈ ইমান ব্যস্ত হৈ যাওঁ যে আমাৰ হৃদয়খন দৰাজনৰ পৰা দূৰ হৈ যায় সেইকাৰণে পলুছে আমাক ইয়াতে এইটোও মনত পেলাই দিয়ে যে যদিও তই যিচুৰ শৰীৰ হয় আৰু যিচু এইটো সেনেকৈ প্ৰেম কৰে তই তেওঁৰ কইনাও হয় চ' চবচে উত্তম উদ্দেশ্য হয় তেওঁক প্ৰেম কৰি থকা আমেন যেতিয়া সেইটো কৰি থাকোঁ নহয় মণ্ডলীটো সুস্থ হৈ থাকে যেতিয়া যীশুর প্রতি তো আমার নাম্বার ওয়ান উদ্দেশ্য হয় প্রোগ্রেম পাতাতকেও আজিকালির দিন এই বহুত ডেঞ্জারাস হয়ে গৈছে কারণ আমি প্রোগ্রাম বা কনফারেন্স পাতি আমি এই উস্তাদ হয়ে গেছো আমি সব আর সোশ্যাল মিডিয়ার থ্রু আমি গম পাই থাকবো ও এটু ট্রেন্ড হয়ে আছে এটা করবো হেটে পড় কিন্তু সদায় চাই থাকবে লাগবে যে এই বিয়ার এরেঞ্জমেন্ট করে করে আমার দরার প্রতি প্রেমটা ঠান্ডা হয়ে যাওয়া নাই তো কারণ আমি তো কইনাও হয় এই প্রথম সবসে ড কমিটি পাতাতকে ডিপার্টমেন্ট করা সেব ঠিক আছে সেকেন্ডারি কথা কিন্তু সবচেয়ে ডাঙৰ বস্তু কি হয় দর প্রেম করা ইমান দুঃখলাগা কথা যে এনেকুৱা মণ্ডলী আছে যেটা ডাঙৰ ডাঙৰ ইভেন্ট হয় ঢের মানুহ পারফর্ম করে নাচে গায় কিন্তু সে এক গৈ গে নিজৰ জীৱনত জীবনত লগত কোনো সম্বন্ধ নাই আমি মণ্ডলীৰ আসল উদ্দেশ্যটাই পাহৰি গলো প্রোগ্রাম পাতিল বিয়ার এরেঞ্জমেন্ট করল কিন্তু দরাক প্রেম করবরি যাওঁ আমেন চ' মণ্ডলী আৰু এটা বস্তু হয় যীচুখ্ৰীষ্টৰ কইনা এইমেন আৰু আপোনাৰ চবচে জীৱনত চবচে ডাঙৰ উদ্দেশ্য হয় দৰাজনক প্ৰেম কৰি থকা আমেন যদি আপোনালোকে ভাবিছে যে মিনিষ্ট্ৰিত মই যদি ৰ'লছ মানে ডাঙৰ দায়িত্ব পাওঁ মই যদি পাষ্টৰ বনি যাওঁ বা এল্ডাৰ বনি যাওঁ তেতিয়া মই সন্তুষ্ট হ'ম কেতিয়াও নহয় সন্তুষ্টি কেৱল যীশুখ্ৰীষ্টৰ পৰা আহে তেওঁ যে আপোনাক জানে আৰু আপুনি যে তেওঁক জানে সেই সত্যটোৰ পৰা সন্তুষ্টি আহিব আমেন ইমান ভয়ংকৰ কথা আমি ডাঙৰ ডাঙৰ চাৰ্ভিচ পাতিব পাৰোঁ কিন্তু তাৰপাছততো আপুনি ঘৰ অকলে যাব লাগিব যিমানে ডাঙৰ ক্ৰুচেত নহওক কিয় সেইখিনি সময় বহুত জমিব কাৰণ লাখ লাখ মানুহ গোট খাই আমি নাচো গাওঁ তাৰ পাছত যদি নিজৰ হৃদয়ত দৰাজনৰ লগত সম্বন্ধ নাই আপুনি খালী ঘৰ ঘূৰি যাব আৰু আপুনি ভাবিব ইমান ডাঙৰ ফাংচন এটেণ্ড কৰি কিয় মোৰ ইমান খালী লাগি আছে কাৰণ আপুনি কইনা হ'বলৈ পাহৰি গ'ল মণ্ডলীৰ চবচে ডাঙৰ উদ্দেশ্য হ'ল নিজৰ দৰাক প্ৰেম কৰি থকা নিজৰ হৃদয়খন দৰাৰ দ্বিতীয় আগমনৰ কাৰণে সাজু কৰা এইমেন আৰু বেলেগকো সহায় কৰা দৰাজনক প্ৰেম কৰিবলৈ এইমেন বুজি পাই আছেনে মই কি কৈ আছোঁ চ' য়েছ মণ্ডলীত সেৱা কৰিব কাম কৰিব চব ঠিক আছে কিন্তু ডেইলি নিজৰ হৃদয়খন চেক কৰি থাকিব মই কইনা বনি আছোনে নাই নে ক'ৰবাত নে ক'ৰবাত দাস বনি গ'লো যোনটো বহুত বিয়াত থৈ যায় লোৱা অমলেট লোৱা চাহ পাঁচ কেইটালৈকে পাঁচটা বজাত দি দিম কিন্তু হৃদয়ত সেই কইনাৰ সেই প্ৰেমটো নাই এতিয়া আপুনি দাসৰ নিচিনা কাম কৰি আছে আৰু ৰুটিন কিন্তু আমি মণ্ডলীৰ ৰূপত যিচুৰ কইনাও হয় এইমেন চ' আমাৰ চবচে উত্তম উদ্দেশ্য কি হয় দৰাক প্ৰেম কৰা আমেন আৰু দৰাৰ কাৰণে নিজকে সাজু কৰা আমেন আৰু যেতিয়া সেইটো ঠিক থাকিব আপুনি দেখিব গোটেই শৰীৰটো সুস্থ হৈ থাকিব আমেন সেইকাৰণে আমাৰ মণ্ডলীত আমি সদায় সেইটো ষ্ট্ৰেছ কৰোঁ আমাক দাস নালাগে আমি কেতাবা এখানে ব্রেক দিও কিছু মানুষ যে নিজকে কইনা বনাবলে শিকা আকো কাল দাস বনি গইস কইনা বনিলে পাহরি গইস কারণ আমার কারণে নহলে বড়িয়া কাম করবলে ঢের মানুষ থাকে কিন্তু আমাক হেন যীসুয়ে হেঁটে ভাল পায় যীসুয় কইনা হয়ে থাকা তো বিচার হৃদয়ত ইমেন কারণ মণ্ডলী কইনা হয় আর আমার উত্তম উদ্দেশ্য হয় দরাক প্রেম করা আমেন আহা দেওবাৰে আমি শিকিবলৈ গৈ আছোঁ স্থানীয় গীৰ্জা বা এটা শাৰীৰিক মণ্ডলীৰ আমাৰ বিশ্বাসীৰ জীৱনত কি দায়িত্ব থাকে কিয় কেৱল ইউটিউব চাৰমান চালে নহ'ব আমেন কিয় এটা শাৰীৰিক মণ্ডলীত নিজকে ৰোপণ কৰিব লাগিব যদিও আজি আমি শিকিলোঁ যে আমি সকলোৱে অদৃশ্য মণ্ডলীৰ সদস্য হয় আমেন কিন্তু কাৰণ আমি এতিয়াও মাংসত আছোঁ আৰু আমি অনুশাসনৰ পৰা কেতিয়াবা দূৰ হৈ যাওঁ আমাৰ আৱেগে কেতিয়াবা আমাক চলোৱা আৰম্ভ কৰে এটা শাৰীৰিক মণ্ডলীৰ কি প্ৰয়োজন বা কিয় কি দায়িত্ব আছে সেইটোৰ বিষয়ে আমি শিকিবলৈ গৈ আছোঁ আনলেছ আপুনি এনেকুৱা এটা ঠাইত আছে য'ত আত্মিক মণ্ডলী নাই অ'কে তেতিয়া য'তে ত'তে গৈ লাভ নাই তেতিয়া আপুনি ইউটিউবতে চাওক আৰু পবিত্ৰ আত্মাই আপোনাক তাতেও শক্তিশালী অভিষেকেৰে আপোনাক ভৰি দিব আমেন কিন্তু যদি ওচৰে পাছৰে মণ্ডলী আছে যোনে সত্য প্ৰচাৰ কৰে আত্মাৰে ভৰা তেতিয়া সেনেকুৱা মণ্ডলীত যোৱাটো কিয় দৰকাৰ কেৱল এটা ইউটিউব চাৰ্চত জইন কৰিলে কিয় নহ'ব আমি কিয় পৰিপক্ক নহ'ম তাৰ বিষয়ে আমি শিকিবলৈ গৈ আছোঁ আহা দেওবাৰে আমেন চ' সকলোৱে বুজিছেনে আজি অদৃশ্য মণ্ডলীৰ ভাগ হয় য়েছ সকলোৱে হয় আমেন কিন্তু শাৰীৰিক মণ্ডলী দৰকাৰ আছেনে নাই আছে আৰু মণ্ডলী বিল্ডিং হয়নে বিল্ডিং কোন হয় মানুহবোৰ হয় বিল্ডিং নহয় বিশ্বাসী হয় এই মেন মণ্ডলী বিশ্বাসী হয় আ মেন